নমস্কাৰ আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিডডে 18 ত আমি এই মুহূৰ্তত জনা এটা গুৰুত্বপূৰ্ণ কথা ৰখিয়া হল জেহাদীৰ প্ৰসংগ জেহাদীক লৈ ইতিমধ্যে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু কেহুতিয়া কৈ জেহাদীক লৈ বিধায়ক আব্দুল ৰশিদ মণ্ডলে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া জেহাদী গ্ৰেপ্তাৰ কৰাটো অসম আৰক্ষীৰ ফেশ্বন হৈ পৰিছে গৰুচোৰ মুৰ্গীচোৰ কণীচোৰক জেহাদী সজাইছে আৰক্ষীয়ে অসমত মুছলমানৰ নামত ভাৰত বিৰোধী উপাদান নাই যদি জেহাদী আছে প্ৰমাণ কৰক আৰু ফাঁচি দিয়ক মুৰ্গীচোৰকো জেহাদী সজাই নাটক নকৰিব অসমত জেহাদী নাই বুলি মন্তব্য আব্দুল ৰশিদ মণ্ডলৰ চৰকাৰৰ ব্যৰ্থতা ঢাকি ৰখাৰ এইবোৰ ষড়যন্ত্ৰ বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিধায়কগৰাকীয়ে আমি পুনৰবাৰ জনাইছো জেহাদীক লৈ বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ প্ৰতিক্ৰিয়া জেহাদী গ্ৰেপ্তাৰ কৰাটো অসম আৰক্ষীৰ ফেশ্বনত পৰিণত হৈছে গৰুচোৰ মুৰ্গীচোৰ কণীচোৰক জেহাদী সজাইছে আৰক্ষীয়ে অসমত মুছলমানৰ নামত ভাৰত বিৰোধী উপাদান নাই যদি জেহাদী আছে তেন্তে প্ৰমাণ কৰক আৰু ফাঁচি দিয়ক মুৰ্গীচোৰকো জেহাদী সজাই নাটক নকৰিবলৈ আহ্বান আৰক্ষীক অসমত জেহাদী নাই বুলি মন্তব্য কৰে আব্দুল ৰশিদ মণ্ডলে চৰকাৰৰ ব্যৰ্থতা ঢাকি ৰখাৰ ষড়যন্ত্ৰ বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে দহ বছৰত অসমত কিমানজন মুছলমান জিহাদী পুলিচ এৰেষ্ট কৰিছে কিমানজন কনভিক্টেড হৈছে এই তালিকাটো চৰকাৰৰ পৰা মোক লৈ দিয়ক গোৱালপাৰা জিলাই হওক গোটেই অসমৰ কথাই কৈছোঁ মই যোৱা দহ বছৰত জিহাদীৰ নামত কিমানজনক এৰেষ্ট কৰা হ'ল কিমানজনক চাৰ্জশ্বিটেড কৰা হ'ল কিমানজনক কোৰ্টে শাস্তি দিছে আৰু কিমানজনক ৰেহাই দিছে এৰেষ্ট কৰাৰ সময়ত এই কণীচোৰ পকেট মাৰক পুলিচে জিহাদী বুলি কয় অসম পুলিচৰ এইটো এটা ফেশ্বন হৈ গৈছে মুছলমান এটা গৰু চোৰক এৰেষ্ট কৰিলে জিহাদী বুলি কৈ দিয়ে চোৰ আছে মুছলমানৰ মাজত ডকাইত থাকিব পাৰে বদমাছ থাকিব পাৰে লম্পট থাকিব পাৰে কিন্তু জিহাদী সেই জিহাদী কথাটো মই ইমান সোনকালে এগ্ৰী নকৰোঁ এইকাৰণেই ময়েতো মুছলমান ল'ৰা ময়েতো মুছলমান অঞ্চলত ঘূৰা ফুৰা কৰোঁ মুছলমান অঞ্চলত তেনেকুৱা ধৰণৰ এণ্টি ইণ্ডিয়ান এক্টিভিটিছ ক'ৰবাত যদি হৈছে মোৰ নলেজ আজিলৈকে অহা নাই আৰু তেওঁলোকে যদি আহিছে তেওঁলোকক আৰু ইমান ৰ'ব নালাগে প্ৰুফ কৰক ফাঁচি দি দিয়ক না আমি ছাপোৰ্ট কৰিম আৰু এই সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক ৰিংকু দাসৰ সৈতে ৰিংকু যি সময়ত গোৱালপাৰাত দুৰ্ধৰ্ষ জেহাদী আৰক্ষীৰ জালত পৰিছে চাচা ভতিজাক জেৰা চলাই থকা হৈছে তেনে সময়ত জেহাদী সন্দেহত পুনৰ আন এজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেনে সময়তে বিধায়ক আব্দুল ৰশিদ মণ্ডলে আৰক্ষী কটাক্ষ কৰিছে জেহাদী ধৰাটো এতিয়া ফেশ্বনত পৰিণত বুলি উল্লেখ কৰিছে আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে এই মুহূৰ্তত সবিশেষ খবৰ জানিব বিচাৰিম হয় জয়ন্ত ক'ব লাগিব গোৱালপাৰা জিলাৰ যি নামনি অসম গোৱালপাৰা গোৱালপাৰাতে জেহাদীৰ এতিয়া মানে এজনৰ পিছত এজন ইতিমধ্যে গ্ৰেপ্তাৰ কৰি আছে অসম আৰক্ষীয়ে কিন্তু ক'ব লাগিব যি গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলে যি জেহাদীক লৈ পেলাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেখেতে এটা কথা উল্লেখ কৰিছে যে জেহাদী নাই এই অসম আৰক্ষীৰ এই ফেশ্বন বুলি ইতিমধ্যে তেখেতে উল্লেখ কৰিছে আৰু ক'ব লাগিব তেখেতক আৰু এটা কথা উল্লেখ কৰিছে যে বিধায়ক ৰশিদ মণ্ডলে প্ৰায় দহ বছৰত কিমানজন জেহাদী ইতিমধ্যে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতক লিষ্টখন বিচাৰিছে ইয়াতে এক উল্লেখনীয় কথা ক'ব লাগিব যেন জেহাদীক লৈ পেলাই এজন যি বিধায়ক এনেধৰণৰ যি প্ৰশ্ন ইতিমধ্যে উত্থাপন কৰিছে তাক লৈ লাজ থকা কথা ক'ব লাগিব যেন আৰু ক'ব লাগিব যিসকল লোকক জেহাদী বুলি ইতিমধ্যে গ্ৰেপ্তাৰ কৰি আছে সেইসকল লোক ইতিমধ্যে কণীচোৰ যি পকেট মাৰ যি চাইকেল চোৰ সেই লোকসকলক ইতিমধ্যে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰি আছে সেইসকল প্ৰকৃততে জেহাদী নহয় বুলি তেখেতে ইতিমধ্যে যি সময়ত মছজিদৰ ইমাম বা মাদ্ৰাছাৰ শিক্ষক জেহাদীৰ কাৰ্যকলাপত জড়িত থকাৰ বিস্ফোৰক তথ্য অসম আৰক্ষীয়ে লাভ কৰিছে বা এই অভিযান তীব্ৰতৰ কৰি তুলিছে তেনে সময়তে এগৰাকী জনপ্ৰতিনিধিৰ এনেকুৱা ধৰণৰ মন্তব্য এই সন্দৰ্ভত স্থানীয় ৰাইজৰ মাজত সচেতন মহলৰ মাজত জনপ্ৰতিনিধিগৰাকীৰ এই স্থিতিক লৈ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে
মই জয়ন্ত কব লাগিব যে এজন জনপতি যি গল্পা পশ্চিম সমষ্টিৰ বিধায়ক যে আব্দুল রশিদ মণ্ডল যি ভাষ্য আগবঢ়াইছে জেহাদিক লৈ যে ভাষ্য আগবঢ়াইছে কব লাগিব গৰিহণা যোগ্য বুলি কব লাগিব সকলোৱে ইয়াৰ একেমুখে ধিক্ষাত দিছে যে গল্পাবাসী ৰাইজে কিয়নো এজনৰ পিছত এজন যি মছজিদৰ ইমামক ইতিমধ্যে যি জেহাদিৰ লগত যে আল কায়দাৰ লগত ইতিমধ্যে জড়িত হৈ আছে সেই লোকসকলক গল্পাৰ আৰক্ষী ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰাৰ পিছত সোধ পোছ আজি পুনৰ যি জুগীৰসভা অঞ্চলৰ পৰা এজনক ইতিমধ্যে চবাহান আমিক ইতিমধ্যে গ্রেপ্তার করেছে যে দুটো আরক্ষী কুৎপুজ অব্যাহত রাখিছে তেন সময় কিন্তু এনেকুৱা ধরনের মন্তব্য দিয়াটো কিন্তু গরিহণাযোগ্য বলে ইতিমধ্যে গল্পবাসী রাইজে কৈছে কিয়নো এজন জনপ্রতিনিধি যদি এনেকুৱা এনেকুৱা ধরনের ভাষ্য দিব পারে তাক লিখি বিভিন্ন মহল ইতিমধ্যে প্রতিক্রিয়া সৃষ্টি হয়েছে কব লাগবে জয়ন্ত কিন্তু যিসকল জেহাদিক ইতিমধ্যে গ্রেপ্তার করেছে সেইসকলক কি সাইকেল চুর মুরগি চুর বা কি পকেট মার বলে ইতিমধ্যে তেখেতে উল্লেখ করেছে হয় জয়ন্ত ধন্যবাদ রিঙ্কু ধন্যবাদ জ্ঞাপন করছো এইখানে মুহূর্ত আপনার আর যে সময় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুসলমান রাইজলে আহ্বান জানাইছে ইমামর সন্দেহজনক কুচ কিছু দিক যদি দৃষ্টিগোচর হয় তেতিয়াহলে অতি শীঘ্রই আরক্ষীক অবগত করবলৈ বা আরক্ষীক সহযোগ করবলৈ আহ্বান জানা হয়েছে তেনে সময়তেই গোয়ালপাড়া পশ্চিম সমষ্টির বিধায়ক আব্দুল রশিদ মণ্ডলে এনেকুৱা ধরনের মন্তব্য প্রকাশ করেছে যে অসমত জেহাদি নাই এই কথা তেও এক প্রকার গ্যারান্টিরে কৈছে যে অসমত জেহাদি নাই যে সকল লোকক ইতিমধ্যে জেহাদির সন্দেহত গ্রেপ্তার করা হয়েছে সেই সকল লোক মুরগি চোর বা কণি চোর বলিহে অভিহিত করেছে বিধায়কগী আর বিধায়কগীর এই মন্তব্যক লৈ এতিয়া প্রতিক্রিয়ার সৃষ্টি হয়েছে গোয়ালপাড়াত আর ইতিমধ্যে আমি উল্লেখ করেছো যে আজি পুনের দুধনৈপুরা জেহাদির সন্দেহত এজনক গ্রেপ্তার করা হয়েছে আব্দুল সুয়াহান নামের এজন লোকক যোগীঘোপার বেলতলীর গ্রেপ্তার করা হয়েছে আব্দুল সুয়াহানক আব্দুল সুয়াহানক ঘর গোয়ালপাড়ার গোবিন্দপুরত বলে জানিপরা হয়েছে আর এইজন আব্দুল সুয়াহানর সঙ্গে জেহাদির কেবাজন জেহাদি কুখ্যাত জেহাদির সম্পর্ক থাকার তথ্য ইতিমধ্যে আরক্ষী লাভ করবলে সক্ষম হয়েছে আর তার ভিত্তিতে অভিযান চলায় আরক্ষী গ্রেপ্তার করেছে জেহাদির সন্দেহত আব্দুল সুয়াহান নামের এইজন লোক যোগীঘোপার বেলতলীর গ্রেপ্তার করা হয়েছে আব্দুল সুয়াহানক আব্দুল সুয়াহানর ঘর গোয়ালপাড়ার গোবিন্দপুরত এজন ব্যবসায়ী বলে জানিপরা হয়েছে সন্দেহজনক এইজন জেহাদিক বর্তমান জেরা চলাই আছে আর ইতিমধ্যে আমি জানাইছো যে আজি দুধনৈত উপস্থিত হব আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্ত দুধনৈত থানাত বর্তমান আরক্ষীর জিম্মাত আছে ইতিপূর্বে গ্রেপ্তার হওয়া দুই জেহাদি আব্দুল সুবহান আর জালালুদ্দিন চাচা ভতিজার জেরা চলি আছে আর তেনে সময়তে জেহাদির সন্দেহত পুনের দুধনৈর গ্রেপ্তার করা হয়েছে আন এজন লোকক প্রধানমন্ত্রীর নিরাপত্তাত গাফিলতি পঞ্জাবর ফিরোজপুরের এসএসপি অবনীত হংসক দোষী সাব্যস্ত করিলে উচ্চতম ন্যায়ালয়ে ফিরোজপুরের এসএসপি অবনীতর কর্তব্যত গাফিলতির অভিযোগ উত্থাপন হয়েছিল পঞ্জাব বিধানসভা নির্বাচনের সময়ত পথত আবদ্ধ হয়ে পড়েছিল প্রধানমন্ত্রীর কনভয় 5 জানুয়ারীত 20 মিনিট সময় আবদ্ধ হয়েছিল প্রধানমন্ত্রী নরেন্দ্র মোদীর কনভয় প্রতিবাদের বাবে আবদ্ধ হবলগীয়া হয়েছিল মোদীর কনভয় উচ্চতম ন্যায়ালয়ে গোচরর দিলে রায় এসএসপিয়ে প্রধানমন্ত্রীর পথর বিষয়ে জানিছিল মোদীর পথর বিষয়ে জনার পিছতো লওয়া নাছিল ব্যবস্থা এই ঘটনা কেন্দ্র করে দেশের বিশ্বজুড়ি লাগিছিল হাহাকার প্রধানমন্ত্রীর নিরাপত্তাত চূড়ান্ত গাফিলতির অভিযোগ উত্থাপন হয়েছিল আর এই বিষয়টি উচ্চতম ন্যায়ালয়ের মজিয়া পাইছিলগৈ উচ্চতম ন্যায়ালয়ে বহিষ্কত রায় প্রদান করে পঞ্জাবর ফিরোজপুরের এসএসপি অবনীত হংসক দোষী সাব্যস্ত করে ফিরোজপুরের এসএসপি অবনীতর কর্তব্যত গাফিলতির উন্মোচিত হল ন্যায়ালয়ের মজিয়াত পঞ্জাব বিধানসভা নির্বাচনের সময়ত পথত আবদ্ধ হয়ে পড়েছিল প্রধানমন্ত্রী মোদীর কনভয় 5 জানুয়ারীত 20 মিনিট সময় ধরে পথত আবদ্ধ হয়ে থাকবলিয়া হয়েছিল প্রধানমন্ত্রীর কনভয় প্রতিবাদের বাবে আবদ্ধ হয়েছিল উচ্চতম ন্যায়ালয়ে অবশেষত দিলে এই রায় এসএসপিয়ে প্রধানমন্ত্রীর পথর বিষয়ে অবগত হয়েছিল কিন্তু তার পিছতো লওয়া নাছিল পদক্ষেপ এই ঘটনাক কেন্দ্র করে দেশজুড়ি সমগ্র বিশ্বজুড়ি হাহাকার লাগিছিল নিউজ রুমত আছে আমার সিনিয়র এসোসিয়েট এডিটর পার্থজ্যোতি বরা পার্থ সংযুক্ত হয়েছো আপনার সুতরাং সুপ্রিম কোর্টের এক গুরুত্বপূর্ণ রায় ফিরোজপুরের এসএসপিক দোষী সাব্যস্ত করা হল এইখানে মুহূর্তত
জয়ন্ত, আপুনি ইতিমধ্যে উল্লেখ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পাঞ্জাবৰ নিৰ্বাচনৰ সময়ত যেতিয়া পাঞ্জাবলৈ গৈছিলে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে, ফিৰোজপুৰ আৰু মোগাৰ যিটো নেশ্যনেল হাইৱে ৰাষ্ট্ৰীয় ঘাইপথ, সেই ঘাইপথলৈ সেই ঘাইপথৰ মাজৰ এখন ফ্লাইঅভাৰত 20 মিনিটৰ কাৰণে প্ৰধানমন্ত্ৰী কনভয় আবদ্ধ হৈ আছিল আৰু প্ৰধানমন্ত্ৰী কনভয়ক আবদ্ধ কৰি ৰাখিছিল কিছুমান প্ৰতিবাদকাৰীয়ে, সন্মুখৰ কিছুমান প্ৰতিবাদকাৰীয়ে, আৰু যিজন ব্যক্তি দেশৰে সৰ্বোচ্চ গণতান্ত্ৰিক পদবীত আছে, যিজন ব্যক্তি SPG ছিকিউৰিটিৰ দ্বাৰা প্ৰটেক্টেড, তেওঁৰ ছিকিউৰিটিত এনেধৰণৰ লেপছ, ডাঙৰ এনেধৰণৰ লেপছে সকলোৰে চকু কপাল উঠাইছিলে আৰু সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। তেওঁ নিৰ্বাচনী প্ৰচাৰত গৈছিল কিন্তু দেশৰ প্ৰধানমন্ত্ৰী তেওঁ, গতিকে সেই ৰাজ্যখনৰ যি ৰাজ্যিক আৰক্ষী বা ৰাজ্যখনৰ যি আৰক্ষী ব্যৱস্থা বা নিৰাপত্তা ব্যৱস্থা, সকলোৰে দায়িত্ব, SPGৰ লগতে সকলোৰে দায়িত্ব প্ৰধানমন্ত্ৰীজনক সুৰক্ষা প্ৰদান কৰাৰ, তেওঁ যি কামতে নাযাওক। কিন্তু ইতিমধ্যে তাত ডাঙৰ গাফিলতি হৈছিলে আৰু আপুনি যিটো কথা উল্লেখ কৰিলে, সেই গাফিলতিৰ পিছতে সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু দেশৰ মুখ্য ন্যায়াধীশ NV ৰমন্নাই তেতিয়া এখন কমিটি গঠন কৰিছিল। তেতিয়া NV ৰমন্না মুখ্য ন্যায়াধীশ নাছিল যদিও উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ আছিলে, আৰু এখন কমিটি গঠন কৰি দিয়া হৈছিল। উচ্চতম ন্যায়ালয়ে এখন কমিটি গঠন কৰি দিছিলে, প্ৰাক্তন ন্যায়াধীশ উচ্চতম ন্যায়ালয়ৰ ইন্দু মালহোত্ৰাৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে পাঁচজনীয়া, আৰু এই কমিটিখনে নিজৰ প্ৰতিবেদন ইতিমধ্যে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছে আৰু উচ্চতম ন্যায়ালয়ে কমিটিৰ প্ৰতিবেদন পাঠ কৰি উল্লেখ কৰিছে ফিৰোজপুৰৰ SSPৰ গাফিলতি, SSPগৰাকীক সংশ্লিষ্ট কৰ্তৃপক্ষই, প্ৰধানমন্ত্ৰীৰ যি নিৰাপত্তা দায়িত্বত থকা SPG বাহিনী, সেই বাহিনীয়ে 20 মিনিটৰ আগতেই প্ৰধানমন্ত্ৰী যে সেই ৰাস্তাটো এদি যাব সেই কথা অৱগত কৰিছিলে। গতিকে SSPজনৰ দায়িত্ব আছিল সেই ৰাস্তাটো চেনিটাইজ কৰা, ৰাস্তাত যাতে একো বাধা নাথাকে, মানৱীয় বাধাই হওক বা অন্য ধৰণৰ প্ৰাকৃতিক বাধাই হওক বা মানৱ সৃষ্ট বাধাই হওক, একো বাধাই নাথাকে, সেই কথা সুনিশ্চিত কৰিব লাগিছিল। সেয়া আছিল SSPগৰাকীৰ দায়িত্ব। তেওঁ সেই কাম কৰাত বিফল হ'ল, আৰু যদিহে বাধাৰ সৃষ্টি হয়, সকলো প্ৰচেষ্টা হাতত লোৱাৰ পিছতো যদি বাধাৰ সৃষ্টি হয়, তেতিয়া সচৰাচৰ দেখা যায় যে ৰাস্তা ডিৰুট কৰা হয়, ৰুটটো চেঞ্জ কৰি দিয়া হয়, কিন্তু সেয়াও SSPগৰাকীয়ে নকৰিলে, যাৰ ফলশ্ৰুতিত ফিৰোজপুৰ SSPগৰাকীক দায়ী সাব্যস্ত কৰা হৈছে। দোষী সাব্যস্ত কৰা বুলি ক'লে ভুল হ'ব, দায়ী সাব্যস্ত কৰা হৈছে, আৰু এই কমিটি ৰিপৰ্টখন উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰক প্ৰেৰণ কৰিব যাতে অনাগত সময়ত প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰাপত্তাক লৈ যাতে এনেধৰণৰ গাফিলতি কোনোপধ্যেই হ'ব নোৱাৰে, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বা যিখিনি পৰামৰ্শ কমিটিখন আগবঢ়াইছে সেই পৰামৰ্শসমূহ কেনেদৰে কাৰ্যকৰী কৰিব পৰা যায় সেই সন্দৰ্ভত চৰকাৰে যাতে এক পদক্ষেপ গ্ৰহণ কৰে বা চৰকাৰে চিন্তা চৰ্চা কৰে, তাৰ কাৰণে কমিটিখনে এই ৰিপৰ্টটো চৰকাৰলৈ প্ৰেৰণ কৰিছে। আৰু সমান্তৰালভাৱে নতুন পঞ্জাৱৰ যিখন চৰকাৰ, আপৰ চৰকাৰ, য'ত চৰণজিৎ সিং চন্নী মুখ্যমন্ত্ৰী, তেওঁ এখন কমিটি গঠন কৰি দিছে ৰিটায়াৰ্ড এজন অৱসৰপ্ৰাপ্ত এজন ন্যায়াধীশক লৈ। গতিকে সেই কমিটিখনেও, ৰাজ্য চৰকাৰৰ কমিটিখনেও গোটেই দিশটো চালি জাৰি চাব, কিন্তু উচ্চতম ন্যায়ালয়ৰ কমিটিখনে সেই ফিৰোজপুৰৰ SSPজনকে দায়ী সাব্যস্ত কৰিছে। জয়ন্ত, সঁচাই পাৰ্থ, যদি চোৱা হয় এনেকুৱা ধৰণৰ এটা পৰিস্থিতি সমগ্ৰ বিশ্বৰ সন্মুখতে কিন্তু লজ্জানত হোৱা এটা পৰিস্থিতিৰ সন্মুখীন হৈছিল প্ৰধানমন্ত্ৰী। ইতিমধ্যে আপুনি উল্লেখ কৰিছে সৰ্বোচ্চ পদত অধিষ্ঠিত হোৱা এগৰাকী প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাত যি বৃহৎ সুৰুঙা জল জল পট পটকৈ ওলাই পৰিছিল, অৰ্থাৎ দোষী সাব্যস্ত হ'ল, অৰ্থাৎ সকলো জানি শুনিও এনেকুৱা ধৰণৰ বৃহৎ সুৰুঙা তাত এৰিছিল নিৰাপত্তাৰ ক্ষেত্ৰত। হয়, মই পুনৰ কৈছোঁ, দেশৰ প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা প্ৰায়ৰিটি, দেশৰ নিৰাপত্তা প্ৰতিষ্ঠানসমূহৰ সংস্থাসমূহৰ সেইটো হৈছে প্ৰাথমিকতা। প্ৰধানমন্ত্ৰী যলৈকে যায়, যি কামতে যায়, তেওঁক নিৰাপত্তা প্ৰদান কৰা, তেওঁক নিৰাপদে সেই স্থানলৈ লৈ যোৱা বা সেই স্থানৰ পৰা লৈ অনা, যাতে ৰাস্তাত কোনো ধৰণৰ বাধা বিঘিনি নঘটে, সেয়া সুনিশ্চিত কৰাটো যিসমূহ নিৰাপত্তা সংস্থাসমূহ আছে সেইসমূহৰ প্ৰায়ৰিটি। আৰু এটা সংস্থা নহয়, মাল্টিপল এজেঞ্চিজ আছে। মই ইতিমধ্যে ক'লোঁ প্ৰধানমন্ত্ৰীক যি সুৰক্ষা প্ৰদান কৰে সেইসকলে প্ৰধানমন্ত্ৰীক কায়িক ৰূপত সুৰক্ষা প্ৰদান কৰে, আৰু প্ৰধানমন্ত্ৰী যি স্থানলৈ যায় সেই স্থানৰ সেই ৰাজ্যৰ ৰাজ্যিক আৰক্ষীয়ে অন্যান্য ৰাস্তা ঘাটসমূহ চেনিটাইজ কৰে, বা সেই ৰাস্তাত যদি কিবা বাধা আছে, মানৱীয় বাধাই হওক বা মানৱসৃষ্ট বাধাই হওক বা প্ৰাকৃতিক বাধা আছে, সেই বাধাসমূহ আঁতৰায়। গতিকে এক প্ৰক্ৰিয়াৰ মাজেদি চলে, তাৰ সমান্তৰালকৈ চোৰাংচোৱাসমূহো অনৰ্গল তেওঁলোক লাগি থাকে, যাতে তেনেধৰণৰ যিকোনো থ্ৰেট যদি প্ৰধানমন্ত্ৰীলৈ আহে সেই থ্ৰেট আঁতৰোৱা। গতিকে বিভিন্ন মাল্টিপল এজেঞ্চিয়ে সকলোৱে মিলি প্ৰধানমন্ত্ৰীৰ সেই যি সুৰক্ষা, সেই সুৰক্ষা প্ৰদান কৰে, আৰু কাৰোবাৰ হাতত যদি কিবা ইনফৰ্মেশ্যন থাকে সেই ইনফৰ্মেশ্যন সেই এজেঞ্চিসমূহে শ্বেয়াৰ কৰে। গতিকে এনে ক্ষেত্ৰত ৰাজ্যিক আৰক্ষীৰ SSPজনক যদিও দায়ী সাব্যস্ত কৰা হৈছে, কিন্তু সেই SSPজন ক'ৰ SSP? পাঞ্জাব আৰক্ষীৰ SSP, সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিলে, গতিকে সেই সকলো দায়বদ্ধ, কিন্তু পাঞ্জাব আৰক্ষী, সেই সময়ৰ চৰকাৰ ইত্যাদি ইত্যাদি সেই সকলো দায়বদ্ধ। জয়ন্ত, ধন্যবাদ। পাৰ্থ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। অত্যন্ত এটা স্পৰ্শকাতৰ বিষয়ত অৱশেষত ৰায় প্ৰদান কৰিলে সুপ্ৰিম কোৰ্টে, আৰু ইয়াৰ জৰিয়তেই অনাগত সময়ত যাতে এনেকুৱা ধৰণৰ সুৰুঙাৰ সৃষ্টি নহয় সেই দিশসমূহ চোৱা চিতা কৰাৰ ক্ষেত্ৰতো গুৰুত্ব আৰোপ কৰা হৈছে।
পৰৱৰ্তী খবৰ। অসমত স্কুল বন্ধ কৰাক লৈ দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ প্ৰতিক্ৰিয়া। স্কুল বন্ধ কৰাটোৱে সমস্যাৰ সমাধান নহয়। এতিয়া দেশত বহুত নতুন স্কুল খোলাৰ দৰকাৰ। স্কুল বন্ধ কৰাৰ সলনি শিক্ষাৰ মান উন্নত কৰক। অসমত 34খন স্কুল বন্ধ কৰাক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। তেওঁ টুইট যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয়, স্কুল বন্ধ কৰাটোৱে সমস্যাৰ সমাধান নহয়। স্কুল বন্ধ কৰাৰ পৰিৱৰ্তে স্কুল খোলাৰহে প্ৰয়োজন আৰু স্কুল বন্ধ কৰাৰ পৰিৱৰ্তে শিক্ষাৰ মান উন্নত কৰিবলৈ আহ্বান টুইট যোগে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ মাচুল বৃদ্ধিৰ প্ৰতিবাদত অনশন বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি অভিলাষ শইকীয়া আৰু সম্পাদক বিকাশ মিশমৰ। স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি আৰু সম্পাদকসহ আন কেইবাজনে বহিছে 24 ঘণ্টীয়া অনশনত। বিশ্ববিদ্যালয়খনৰ নামভৰ্তিৰ মাচুল 33% পৰা 56% বৃদ্ধি কৰিছিল কৰ্তৃপক্ষই, যাৰ পৰিপ্ৰেক্ষিতত মঙলবাৰৰ সন্ধিয়াৰ পৰা উৰে নিশা পৰ্যন্ত আন্দোলন কৰাৰ লগতে কালি দিনৰ ভাগত প্ৰতিবাদ অব্যাহত আছিল। উপাচাৰ্য ডঃ জিতেন হাজৰিকাক ঘেৰাও কৰি বিভিন্ন প্ৰশ্নবাণীৰে উত্তপ্ত হৈছিল বিশ্ববিদ্যালয়ৰ পৰিৱেশ। ইয়াৰ পাছতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো কাৰণতে নামভৰ্তিৰ মাচুলৰ সিদ্ধান্ত উঠাই নলয় বুলি স্পষ্ট কৰে আৰু তাৰ পাছত আজি 24 ঘণ্টীয়া অনশনত বহিছে বিশ্ববিদ্যালয়ৰ প্ৰৱেশ দ্বাৰৰ সন্মুখত। আৰু কালি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল, ৰণক্ষেত্ৰত পৰিণত হৈছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়। উপাচাৰ্যক ঘেৰাও কৰি বিভিন্ন প্ৰশ্নৰে ব্যতি ব্যস্ত কৰিছিল উপাচাৰ্যগৰাকীক প্ৰতিবাদী ছাত্ৰ ছাত্ৰীসকলে। আনকি হতাহতিৰ ঘটনা সংঘটিত হৈছিল, ছাত্ৰী আহত হৈছে এই হতাহতিৰ ঘটনাত। আৰু তেনে সময়তে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই নিজৰ স্থিতি স্পষ্ট কৰিছে যে যিমানেই প্ৰতিবাদ নহওক কিয় এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰা নহয়। আৰু কালিৰ পিছত আজি পুনৰ এনেদৰে আন এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ছাত্ৰ একতা সভাৰ সভাপতি সম্পাদককে ধৰি কেইবাগৰাকীও শিক্ষাৰ্থীয়ে। 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে এইসকল শিক্ষাৰ্থীয়ে। নামভৰ্তিৰ মাচুল 33% পৰা 56% বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ এই হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। মঙলবাৰে নিশাৰ পৰা তেওঁলোকে প্ৰতিবাদত বহে, উপাচাৰ্যৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে আৰু কালি কাৰ্যালয়ত উপস্থিত হোৱাৰ সময়ত উপাচাৰ্যগৰাকীৰ বাহন আগুচি ধৰে শিক্ষাৰ্থীসকলে আৰু উপাচাৰ্যগৰাকীক প্ৰত্যক্ষভাৱে তেওঁলোকে যুক্তি দৰ্শাই বা আহ্বান জনাই বিবেচনা কৰিবলৈ এই সিদ্ধান্তৰ। কিন্তু উপাচাৰ্যগৰাকী নাচুৰবান্দা বা বিশ্ববিদ্যালয় কৰ্তৃপক্ষ নাচুৰবান্দা নিজৰ স্থিতিত যে কোনো পধ্যেই তেওঁলোকৰ স্থিতি সলনি নহয়, প্ৰতিবাদ যিমানেই গুৰুতৰ নহওক কিয় নামভৰ্তিৰ মাচুলৰ যি সিদ্ধান্ত, বৰ্ধিত মাচুলৰ সিদ্ধান্ত প্ৰত্যাহাৰ নকৰোঁ বুলি কালি সংবাদমেলযোগে সদৰি কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য তথা কৰ্তৃপক্ষই। আৰু তাৰ পিছত আজি পুনৰ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নামভৰ্তি মাচুল বৃদ্ধিৰ প্ৰতিবাদত অনশনত বহিছে স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি অভিলাষ শইকীয়া আৰু সম্পাদক বিকাশ মিশঙে। স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি আৰু সম্পাদকসহ আন কেইবাজনেও এই 24 ঘণ্টীয়া অনশনত বহিছে। বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ মাচুল 33% পৰা 56% বৃদ্ধি কৰিছিল কৰ্তৃপক্ষই, যাৰ পৰিপ্ৰেক্ষিতত মঙলবাৰে সন্ধিয়াৰ পৰা উৰে নিশা পৰ্যন্ত আন্দোলন কৰাৰ লগতে কালি দিনৰ ভাগত প্ৰতিবাদ অব্যাহত আছিল। উপাচাৰ্য ডঃ জিতেন হাজৰিকাক ঘেৰাও কৰি বিভিন্ন প্ৰশ্নবাণীৰে উত্তপ্ত হৈছিল বিশ্ববিদ্যালয়ৰ পৰিৱেশ। ইয়াৰ পাছতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো কাৰণতে নামভৰ্তিৰ মাচুল সিদ্ধান্ত উঠাই নলয় বুলি স্পষ্ট কৰাত এয়া 24 ঘণ্টীয়া অনশনত বহিছে এইসকল ছাত্ৰ। বনকৰা কিশোৰী আৰতী তুৰীৰ মৃত্যু প্ৰসংগ। আজি তদন্তৰ বাবে ঢেকীয়াজুলিত উপস্থিত হয় ফৰেনচিকৰ এটা দল। খান্দি উলিওৱা হয় আৰতী তুৰীৰ মৃতদেহ। শাৰীৰিক নিৰ্যাতনৰ বলি হৈ মৃত্যু হৈছিল বনকৰা কিশোৰী আৰতী তুৰীৰ। এই ঘটনা তদন্তৰ বাবে গঠন কৰি দিয়া হয় 5-জনীয়া SIT দল। তদন্তত গাফিলতি কৰাৰ বাবে ইতিমধ্যে নিলম্বিত হৈছে 3গৰাকীকৈ আৰক্ষী বিষয়া। ফৰেনচিকৰ দলৰ সৈতে আছে GMCHৰ চিকিৎসক। আজি পুৱাৰ ভাগতে ঢেকীয়াজুলিত উপস্থিত হয় প্ৰায় 6-7জনীয়া ফৰেনচিকৰ এই দলটো। ঢেকীয়াজুলিত উপস্থিত হৈ পিতৃ মাতৃৰ সৈতে মত বিনিময় কৰাৰ পাছতে
গাত খান্দি উলিওৱা হয় আৰতি তুৰীৰ মৃতদেহ আৰু গাত খান্দি মৃতদেহৰ পৰা নমুনা সংগ্ৰহ কৰে ফৰেনচিকৰ দলে ইতিমধ্যেই তদন্তত গাফিলতিৰ তথ্য প্ৰমাণ লাভ কৰাৰ পাছতে মুখ্যমন্ত্ৰী যোৱা 12 আগষ্টত আৰতি তুৰীৰ বাসগৃহত উপস্থিত হৈ পিতৃ মাতৃৰ সৈতে মত বিনিময় কৰে আৰু তাৰ পিছতে তাৎক্ষণিকভাৱে নিলম্বন কৰাৰ নিৰ্দেশ দিয়া হয় দৰঙৰ আৰক্ষী অধীক্ষক অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু ধূলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক উল্লেখযোগ্য যে যোৱা 11 জুনত এছ এছ বিৰ জোৱানৰ ঘৰত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল আৰতি তুৰী নামৰ বনকৰা কিশোৰীগৰাকীৰ মৃতদেহ আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছিল মানসিক শাৰীৰিক নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে আৰু তেনে সময়তে এই সমগ্ৰ তদন্ত এই সমগ্ৰ ঘটনাক গাপ দিবলৈ চেষ্টা চলাইছিল আৰক্ষীয়ে আৰু তাৰ বাবেই দোষী সাব্যস্ত কৰি আৰক্ষী অধীক্ষক অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু ধূলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক নিলম্বন কৰি এছ আই টি গঠন কৰা হয় ইতিমধ্যে এছ আই টিয়ে বিভিন্ন স্থানলৈ গৈ তদন্ত অব্যাহত ৰাখিছে আৰু তেনে সময়তেই আজি 5-6 জনীয়া ফৰেনচিকৰ দল উপস্থিত হৈ মৃতদেহ গাত খান্দি উলিয়াই নমুনা সংগ্ৰহ কৰিছে আৰু ইয়াৰ লগে লগে পিতৃ মাতৃয়ে আশা কৰিছে স্থানীয় ৰাইজে আশা কৰিছে যে অতি শীঘ্ৰেই আৰতি তুৰীয়ে লাভ কৰিব ন্যায় ৰাতি আহি পেলাই এই ডেড বডিটো এটা খান্দি আছে এই গোটেই বডিটো হয়তো এফ এছ এললৈ পঠাব আশা ৰাখিছোঁ যে অসমৰ ৰাইজে এটা খুব ধুনীয়া তদন্ত প্ৰতিবেদন নিশ্চয় অসমৰ ৰাইজে গম পাব যে যিটো বেয়া কামৰ প্ৰতিফল আচলতে বেয়াই যে এই ঘটনাটো তদন্ত কৰিবৰ কাৰণে আজি গুৱাহাটীৰ পৰা অহা দলটোৱে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশমৰ্মে আশা ৰাখিছোঁ যে এই দলটোৱে যিটো তদন্ত কৰি অসমৰ ৰাইজক দিব এইটোৱে যিসকলে বেয়া কাম কৰে তেওঁলোকে সতৰ্ক হওক যে কিবা এটা বেয়া কাম কৰিলে এইদৰে তদন্ত কৰি তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰে সেইটোৱে কিন্তু আজি প্ৰমাণ হৈছে আৰু আমি আশা কৰিলোঁ যে সবিতা তুৰী যিগৰাকী 13 বছৰীয়া ছোৱালী হত্যা কৰিছিল সেইটো তদন্ত প্ৰতিবেদনটো অসমৰ ৰাজ্যে নিশ্চয় এটা ভাল প্ৰতিফলন পাব বুলি আমি আশা কৰিছোঁ তদন্তৰ কাৰণে আজি উপস্থিত হ'লোঁ আৰু মহামান্য আদালতৰ নিৰ্দেশ মানে তেওঁলোকে আমাক পাৰ্মিশ্যন দিছে আমি অনুসন্ধানৰ খাতিৰত আমি পুনৰ ডেড বডিটো পুতি থোৱা অৱস্থাত থকা ডেড বডিটো আমি খান্দি উলিয়াওঁ আৰু তাক এই ডেড বডিটো আমি পৰীক্ষা নিৰীক্ষা কৰিবৰ কাৰণে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ আমি প্ৰেৰণ কৰিম আৰু মিডিয়া18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হ'ল এটা চমু বাণিজ্যিক বিৰতিৰ